সংসাৰত কামাটোৰ যিসকল নাৰীয়ে হওক বা পুৰুষেই হওক তেওঁলোকে কাম শক্তিক আধাৰ কৰিয়েই জগত জিনিব বিচাৰে আৰু সেইখিনি কৰিবলৈ যাওঁতেও মনত যেতিয়া গৰ্ব আহে মনত যেতিয়া অহংকাৰ আছে পুৱাৰ যি এটা মহা অহংকাৰ আহে সেই অহংকাৰে এতিয়া কি কৰিব নোৱাৰে চোৱা যিগৰাকী গোপীক ভগৱন্তই কৃষ্ণই লৈ আহিছিল সেইগৰাকী গোপীৰ মনত কৃষ্ণক পোৱাৰ ভাৱনাটো ইমান প্ৰবল হ'ল নিজকে তেওঁৰ অহংকাৰটো ইমান বেছি তেওঁ মানে অনুভৱ কৰিলে বা তেওঁৰ জৰিয়তে এই কথাখিনি প্ৰকাশ কৰাইছে এতিয়া সেই কৃষ্ণক চিন্তা কৰি তেওঁ ভাবিবলৈ বাধ্য যে সকলোতকৈ মোকেই বেছি কৃষ্ণই ভাল পায় সেইকাৰণে মোক লৈ আহিছে এতিয়া তেওঁৰ মনত এটা ভাৱনা আহিল যিহেতু কৃষ্ণই মোক এৰিব নোৱাৰে গতিকে মই কৃষ্ণক যেনি তেনি মই ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া ইয়াৰ আগতেতো বাকীসকল সতিনীয়ে সুন্দৰভাৱে তেওঁৰ ৰূপটোক এতিয়া স্বৰূপটোক এতিয়া বৰ্ণনা কৰিছে যে আমি কৃষ্ণৰ মধুপ্ৰাণ সমস্তই একেলগে কৰি আনন্দ পাইছিলোঁ কিন্তু এতিয়া সি অকলশৰে আমাৰ সমস্ত ভোগ কৰিবৰ কাৰণে কৃষ্ণক আমাৰ পৰা তেওঁ আঁতৰাই লৈ গ'ল গতিকে ইও এটা মহাক্ৰুদ্ধ ভাৱ এতিয়া গোপীসকলৰ মনতো আছে আৰু এইগৰাকীৰ মনতো সেই ভাৱটো আহি গ'ল এতিয়া মই কৃষ্ণৰ বাহিৰে এই জগতত আৰু কোনো নাই এতিয়া মই যি ইচ্ছা তাকেই কৰিব পাৰোঁ এই বুলি এতিয়া কৃষ্ণক যেন তেওঁ নিজৰ হাতৰ পুতলা বুলি গণ্য কৰে তাৰ কাৰণে তেওঁ মনত এই ভাৱটো আনিছে এতিয়া তেওঁ অভিনয় কৰিবলৈ আৰম্ভ কৰিছে যে মই খোজকাঢ়িব নোৱাৰোঁ গতিকে তুমি যদি মোক যলৈকে নিব বিচাৰা তলৈকে মই যাম তুমি যেনেকৈ যি কৰিবলৈ দিয়া মই তাকেই কৰিম কিন্তু মোৰ দেহ অৱস আজি তেনেকৈ তেওঁ এতিয়া ভাওজুৰি এতিয়া কৃষ্ণৰ কাণ্ডত উঠিবৰ কাৰণে তেওঁৰ মনত এটা ভাৱনা আহিছে আহক এই ভাৱনাৰ ফলত তেওঁ প্ৰতিফল কি ৰূপত পায় কৃষ্ণ ই ৰাম কৃষ্ণ ৰে লৈ যত গোপী সবাকৈয়েৰিয়া কৃষ্ণে ভজিলে

মূর বাক্য কৃষ্ণে বে বেপরে কঙ্কাল ফান্দিয়া দুই বাহুক খনে কে নপাইল

সৌরভি কাবু করে নিবন্ত কাতম কলি এরাম হেনি গোপী তাই তাই বখিলা পা ন বলি গোপী কা কা এরম হেন বলি গুপি কা কা খিলা পা কো পূরী মহা ধর পে মাটি ল ল কৃষ্ণ কো জৰি অমে হে কৃষ্ণ কিনো তুমি দাৰুণ পুৰুষ ভূমি পাৱে ফুৰু ময়ী জীৱ দাম চলি মেনাৰ ৰ মই কয় কনেনিয়াই বে যেন লাগৈ কোন গুৰুসকল এতিয়া সেই গোপীৰ মনত যিটো এটা ভাৱনা আহিল যে সমস্ত গোপীয়ে আমি কৃষ্ণক পাবৰ কাৰণে আহিলোঁ কিন্তু এতিয়া সমস্ত গোপীক এৰি এতিয়া মোকেই সেই কৃষ্ণই অকলে বুজিবলৈ সিদ্ধান্ত কৰিছে মোৰ সমান সৌভাগ্যৱতী কোনো নাই হয়তো মোৰ সমান গুণৱতী ৰূপৱতী কোনো নাই এতিয়া মোৰ গুণ আৰু ৰূপত জগতৰ ঈশ্বৰ কৃষ্ণ বিমোহিত হৈ আছে এয়া হ'ল আত্ম অহংকাৰ আত্মপ্ৰশংসা আত্মপ্ৰশংসাই হৈছে আটাইতকৈ নিজৰ শত্ৰু আমি বুজিব লাগিব মই কি মই যদি নিজেই নিজকে প্ৰশংসা কৰোঁ যে মোৰ সমান সুন্দৰী মোৰ সমান ৰূপৱতী মোৰ সমান গুণৱতী জগতৰ কোনো নাই এই অহংকাৰেই আমাৰ কাল এই গুণৰ প্ৰশংসা আনে কৰক আমাৰ ক'ব লগা নাই কিন্তু সেই গুণৰ প্ৰশংসা নিজে নিজে যদি কৰিব লগা হয় তেতিয়াহ'লে মোৰ যিখিনি আছিল লগে লগে সমস্তখিনি ধূলিসাত হৈ যোৱাৰ অৱস্থালৈকে আহে আজি এইকাৰণে গোপীৰ মনত সেই প্ৰশ্নটোৱে এতিয়া এনেকুৱা এটা ৰূপ ল'লে এতিয়া তেওঁ চিন্তা কৰিছে যে মই য'লৈকে আহিছে তলৈকে যাম কিন্তু মই এতিয়া খোজকাঢ়ি কিয় যাম কৃষ্ণই যেনেকৈ মোক লৈ আহিছে তেনেকৈ মোক লৈ ফুৰ মই এনেকৈ আৰু দৌৰি দৌৰি খোজকাঢ়ি খোজকাঢ়ি ঘূৰি ফুৰিব নোৱাৰোঁ গতিকে সেইকাৰণে তেওঁ এটা অভিনয় কৰি মুহূৰ্তৰ ভিতৰতে তেওঁ কৃষ্ণৰ হাতৰ পৰা পিছলি তেওঁ পাকঘৰণি খাই পাতিত পৰি গ'ল তাৰপিছত কেৰাহী কৰি কৃষ্ণৰ ফালে চালে চাই পেলাই ক'লে হে কৃষ্ণ তুমি মোৰ ফালে নোচোৱা কিয় মইতো মানুহ মই খোজকাঢ়ি খোজ কাঢ়ি কিমান দূৰ মই ঘূৰিব মোৰোতো দুখ আছে ভাগৰ আছে তুমি মোক জ্বলাইছা তলেকে নিয়া কিন্তু মই যে খোজকাঢ়িব নোৱাৰোঁ এতিয়া ইমান ভাগৰত মই কেনেকৈ যাম গতিকে মই নাযাম যদি মই যাব লাগে তেতিয়াহ'লে তুমি মোক কান্ধত তুলি লোৱা কোচত তুলি লোৱা তুমি যেনেকৈ যি নকৰা মোক দাঙি লৈ যাব লাগিব গতিকে মই আৰু এইখিনিৰ পৰা ক'তো যাব নোৱাৰোঁ এনেকৈ এটোৱে কৃষ্ণৰ ওপৰত হে ফেচ কৰিছে কিহৰ কাৰণত তেওঁ ৰূপৰ মোহৰ মহা অহংকাৰ জগতৰ ঈশ্বৰক জানো ৰূপে মোহে এনেদৰে তেওঁক জুখিব পাৰি জানো জগতৰ ঈশ্বৰ প্ৰভু ভগৱন্ত নাৰায়ণ সেই নাৰায়ণক সকলো সময়তে লক্ষ্মীয়ে ভৰিত ধৰি সদায় চৰণ পিটিকি থাকে জগতৰ সমস্ত সম্পদ লক্ষীকে দিছে যে তোমাৰেই সমস্ত সম্পদ তোমাৰেই অধিকাৰ তাৰপিছতো লক্ষীয়ে কিন্তু কৃষ্ণৰ চৰণ পিটিকিবৰ কাৰণে চৰণ সেৱা কৰিব লাগে এৰা নাই কিয় এৰা নাই তেওঁৰ মনত এটা সদায় ভাৱ হয় যে প্ৰভুৰ ইচ্ছামতেহে মই কৰ্ম কৰি আছোঁ কিবা কাৰণত তেওঁ যদি মোক তেওঁৰ চৰণৰ সেৱাৰ পৰা বঞ্চিত কৰে তেতিয়াহ'লে এই ঐশ্বৰ্য বিভূতি ধন সম্পদ জগতত মোৰ নামত আছে বুলি মই জানো অহংকাৰ কৰিব পাৰিম গতিকে এইটো ভাৱনাই লক্ষীয়ে সদায় কৃষ্ণক সেৱা কৰি থাকে তদ্ৰুপ আমাৰ গৃহস্থ কৰ্মটো যদি এখন গৃহ সুস্থভাৱে যদি চলি থাকিব লাগে ভাৱে ভক্তিয়ে বিশ্বাসেৰে যদি চলি থাকিব লাগে স্বামী আৰু স্ত্ৰীৰ মাজত এনেকুৱা এক গৃহস্থৰ মহা ধৰ্ম পালন কৰিবলৈ সদায় যত্ন কৰিব লাগে যিমান গুণৱতী তিৰোতাই নহওক কিয় নাৰীয়ে নহওক কিয় যদি তেওঁ হোমৰ গুৰিত সাক্ষী কৰি দেৱতাক সাক্ষী কৰি ভকতক সাক্ষী কৰি তেওঁকে যদি পৰম্পতি বুলি ঈশ্বৰ বুলি গুৰু বুলি মানি তেওঁৰ লগতে গোটেই জীৱনটো সমাপ্ত কৰিবৰ কাৰণে সমৰ্পণ কৰিবৰ কাৰণে অংগীকাৰ হৈছে তেতিয়াহ'লে তেওঁ সৰ্বতো প্ৰকাৰে সেৱা কৰাই হৈছে এগৰাকী নাৰী ধৰ্ম সেইগৰাকী নাৰীয়ে যদি সঁচাকৈ তেওঁৰ পুৰুষজন যদি দুৰ্জন হ'ব পাৰে ক'ব লগা নাই কিন্তু এবাৰ যদি তেওঁক বিধিৱতভাৱে স্বামী বৰণ কৰিলে তুলসীয়ে কি কৰিলে চাক চন্দে তেওঁ মহাদত্য বুলি জানিও শংখ চূড়াৰ তেওঁ বিয়া তেওঁ স্বামী হিচাপে মানি ললে মানি লৈ কি কৰিলে শংখ চূড়ে যিমানেই বেয়া কাম নকৰক ক'ব লগা নাই কিন্তু তেওঁ নিজৰ স্বামী ধৰ্মটো অটুট ৰাখিবৰ কাৰণে বা ইষ্টি ধৰ্ম অটুট ৰাখিবৰ কাৰণে সদায় তেওঁ যত্ন কৰি আছে সদায় তেওঁ বিষ্ণুকে পূজা কৰি আছে সেই বিষ্ণুকে পূজা কৰি কৰি স্বামীৰ সুৰক্ষাৰ কাৰণে তেওঁ যিখিনি শক্তি আহৰণ কৰিলে জগতত প্ৰমাণ হৈ গ'ল বৃন্দাৱলী যেতিয়ালৈকে জীয়াই থাকিব যেতিয়ালৈকে বৃন্দাৱলীয়ে নিজৰ দেহ মন পবিত্ৰ কৰি স্বামীৰ নামত উৎসৰ্গা কৰি প্ৰতিব্ৰতা ধৰ্ম পালন কৰি থাকিব পাৰিব তেতিয়ালৈকে তেওঁৰ প্ৰতি কোনো শক্তিয়ে বধ কৰিব নোৱাৰে তাৰপিছতে প্ৰভু ভগৱন্তে চলনা কৰি তেওঁৰ সতীৰ্থত ধ্বংস কৰিবলৈ কাৰণে এটা লীলা কৰিব লগা হয় বাৰু সেইটো কথা বাৰু কিন্তু আজি এই ৰূপটোকে আজি দেখুৱাইছে স্বামীৰ সেৱাই যদি স্ত্ৰীৰ পৰম কৰ্তব্য হয় এটা সময়ত সেই স্বামীয়েও বুজিবলৈ বাধ্য হ'ব যিগৰাকীয়ে নাৰীয়ে সমস্ত ত্যাগ কৰি স্বামী সেৱাৰ কাৰণত তেওঁ আহি তেওঁ ভাৰ তেওঁৰ পিতৃ মাতৃ ভাতৃ বিষয় সম্বন্ধীয় সমস্ত ত্যাগ কৰি অচিন কোনোবা এজনৰ সংগ কৰিবৰ কাৰণে অচিন কোনোবা এজনৰ লগত গোটেই জীৱনটো সুখকৰ্ময় কৰিবৰ কাৰণে সৰ্বস্ব ত্যাগ কৰিব পাৰে সেইগৰাকীয়ে যদি সঁচাকৈ তেওঁক যদি এনেদৰে সেৱাৰ বৃত্তিৰে যদি তেওঁক শুশ্ৰূষা কৰে তেতিয়াহ'লে এদিন তেওঁ ভাবিব যে এইগৰাকী নাৰীৰ অন্তৰত মই হয়তো বহুত দুখ দিছোঁ তেওঁৰ অন্তৰখন মই বুজিবলৈ কোনোদিন যত্ন কৰা নাই কিন্তু আজিৰ পৰা মই তেওঁৰ সমস্ত মনৰ কামনা পূৰণ কৰিম এইবুলি সেইজন দুৰ্দান্ত হ'লেও সেইজন স্বামীয়েও ভাৰ্চাৰ কথা তেওঁ ভাবিবৰ কাৰণে বাধ্য হ'ব কিন্তু ধৰ্মটো প্ৰথমতে ৰক্ষা কৰিব লাগিব কোনে আমাৰ আই মাতৃসকলে পৰৰ কৃষৱ উপস্থিত হোৱাৰ লগে লগেই শাহুৱাই যেতিয়া সমস্ত গৃহৰ দায়িত্বটো এৰি দিয়ে সেইখন গৃহ কাৰ হৈ থাকে সেইখন গৃহৰ সেইগৰাকী নাৰীয়ে পুৰুষৰ গৃহৰ লগত সম্বন্ধ নাই পুৰুষে সদায় স্ত্ৰীৰ ওপৰতে গৃহৰ সমস্ত দায়িত্ব সম্পন্ন কৰি তেওঁ লৌকিকতে হওক বা বাহ্যিকতে হওক যদি যি কৰ্ম কৰে সেই কৰ্মজগতৰ লগত তেওঁ জড়িত হৈ আছে স্বয়ংকৃষ্ণ ভগৱন্ত ঐশ্বৰ্য বিভূতিৰ দায়িত্ব লক্ষ্মীক দি তেওঁৰ তীজগত কেনেকৈ কাক কেনেকৈ স্বজন কৰিব লাগে কাক কেনেকৈ পালন কৰিব লাগে এই ধৰ্মটো তেওঁ মানে পালন কৰি আছে গতিকে এইকাৰণেই গৃহৰ সমস্ত দায়িত্ব যদি এগৰাকী নাৰীৰ কাৰণত যদি সমস্ত সম্ভৱ হ'ব পাৰে সেই ধৰ্মটো আমি সদায় অটুট ৰখাটো দৰকাৰ যিগৰাকী নাৰীয়ে সঁচাকৈ আই মাতৃসকলক এই কথাটো বাৰে বাৰে আমি ক'বলৈ আমি দ্বিধা নকৰোঁ কোনেও লাজ মান অভিমান শংকা কৰিব নালাগে তোমাৰ মন যদি পবিত্ৰ কৰিব লাগে অহংকাৰ শূন্য কৰিব লাগে তুমি স্বামীক সদায় এবাৰ হ'লেও চৰণ সেৱা কৰিব লাগে চৰণ পিটিকি তেওঁৰ সুখ দুখৰ ভাগি হ'বৰ কাৰণে প্ৰযত্ন কৰিব লাগে তেতিয়া দুদিনৰ পিছত দেখিব সেইগৰাকী স্বামীৰ অন্তৰত যেনেকুৱা এটা ভাৱৰ উদ্বেগ হ'ব তেওঁ ভাৰ্যাৰ প্ৰতি বা সংসাৰখনৰ প্ৰতি সেই পবিত্ৰ ভাৱনাই গৃহখনত নৰ নাৰায়ণ আৰু লক্ষ্মীৰ এক মহা শক্তি লাভ কৰিব পাৰিব সেইখন গৃহত আৰু কোনোদিন হাই কাজিয়া দণ্ড খৰিয়ালে কেতিয়াও ঠাই নাপায় আমি জানিব লাগিব গৃহখনৰ দণ্ড খৰিয়ালৰ মূল উৎসটো ক'ৰ পৰা হয় আমি মিছাই আমাৰ ল'ৰা ছোৱালীক আমি প্ৰথমতে দোষী কৰোঁ কিন্তু প্ৰকৃততে এই দুখৰ ব্যৱস্থাটো ক'ৰ পৰা আৰম্ভ হয় স্বামী আৰু স্ত্ৰীৰ মাজত হোৱা গৃহ কণ্ডল পোৱা নোপোৱাৰ অংকবিলাকত হিচাম নিকাচত খেলি মেলি হোৱাৰ কাৰণত হোৱা এইবিলাক কণ্ডল যেতিয়া নিজৰ সন্তানে যেতিয়া জন্মৰ পিছৰ পৰাই প্ৰত্যক্ষ কৰে তাৰ প্ৰভাৱটো তেওঁলোকৰ অন্তৰত আহি যায় গতিকে এটা সময়ত আৰু সেইসকলক কোনো কাৰণতে জ্ঞান দি ধ্যান দি শিক্ষা দিও তেওঁলোকক গতি লগাব পৰাটো সহজ কথা নহয় গতিকে আমি এই স্বামী সেৱা গৃহ ধৰ্মৰ আচৰণৰ কথা আজি এইকাৰণে আমি এই সুযোগতে ক'ব লগা হৈছোঁ কাৰণ যিগৰাকীয়ে নিজকে কৃষ্ণৰ ভাৰ্যা বুলি অংক মানে স্বীকাৰ কৰিবৰ কাৰণে বা মৰ্যাদা পাবৰ কাৰণে তেওঁ বিচাৰিছিল সেইগৰাকীয়ে আজি স্বামীৰ প্ৰতি ঈশ্বৰৰ প্ৰতি কি ধাৰণা লৈছে যে মই নহ'লে তুমি থাকিব নোৱাৰা গতিকে মই যি ক'ম সেইমতে তুমি কৰিব লাগিব এতিয়া আৰু মই খোজকাঢ়িব নোৱাৰোঁ তুমি মোক যেনেকৈ জ্বলাইকে তুমি দাঙি নিয়া কান্ধত তুলি নিয়া মূৰত তুলি নিয়া তুমি লৈ যোৱা কিন্তু মই খোজকাঢ়িব নোৱাৰোঁ এয়া কোনো কাৰণতে নিজৰ কাৰণে কেতিয়াও শুভদায়ক হ'ব নোৱাৰে যদি স্বামীৰ প্ৰতি ঠেহ কৰে কোনো নাৰীয়ে বিপদ কিন্তু কাৰ হ'ব নাৰীগৰাকীয়ে এই কথাটো আমি সদায় চিন্তা কৰিব লাগিব স্বামীৰ সেৱাৰ নামত উৎসৰ্গিত হৈছিল কোনে দেৱভূতীয়ে এই দেহটো আমাৰ বুলি পেলাই যেতিয়ালৈকে আমি জ্ঞান কৰিম তেতিয়ালৈকে আমি অভিমান কৰিম ঠে কৰিম কিন্তু এইটো দেহ ঈশ্বৰৰ কৰ্মত নিয়োজিত কৰিবৰ কাৰণে ঈশ্বৰে আমাক নিৰ্মাণ কৰি দিছে ঈশ্বৰে সমস্ত শক্তি আমাক প্ৰদান কৰি দিছে গতিকে এইটো দেহ আমি যদি শুদ্ধ ৰূপত ঈশ্বৰক যদি সমৰ্পণ কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমি ধন্য হ'ম কৰ্মময় জীৱনত আমি বিশেষকৈ গৃহৰ ধৰ্মৰ পৰাই আমি ঈশ্বৰৰ কৰ্ম সাধনৰ ব্যৱস্থাটো আমি কৰিব পাৰিব লাগিব অন্যত কেতিয়াও ঈশ্বৰক বিচাৰি হাবাতৰি খোৱাৰ প্ৰয়োজন নাই গতিকে আমাৰ গৃহ ধৰ্মটো অট থাকিব পাৰিলে লক্ষ্মী নাৰায়ণক যদি আমাৰ গৃহত যদি বসতি কৰাব পৰা শক্তিখিনি আমাৰ যদি সম্ভৱ হয় তেতিয়াহ'লে এইখন গৃহত কোনো কাৰণতে কোনো অপায় অমংগল আহিব নোৱাৰে সেইকাৰণে অচলা লক্ষ্মীৰ বসবাস আমাৰ গৃহত হ'ব লাগে অচলা শব্দটোৱে কি বুজায় বাৰু যি চলাচল নকৰে সি অচল হয়নে নাই বাৰু এবাৰ যি লক্ষ্মী আহি পেলাই সোমালে এই লক্ষ্মীয়ে যদি এইখন গৃহৰ পৰা ক'তো যদি এৰি থৈ নাযায় অচলা লক্ষ্মী বসবাস কৰিব কিন্তু সেই লক্ষ্মী যদি কিবা কাৰণে যাব লগা হয় জানিব লাগিব কিবা এটা দুখ লাগিছে কিবা এটা চোৱা লাগিছে লক্ষ্মীয়ে বেয়া পোৱা কৰ্ম আমি হয়তো কৰিছোঁ সেইকাৰণে লক্ষ্মী যেতিয়া গুচি যায় নাৰায়ণো তাৰ পিছে পিছে যাবলৈ বাধ্য হয় গতিকে এইটো স্বৰূপ আমি সদায় উপলব্ধি কৰিব লাগিব যিটো এতিয়া গোপীসকলৰ মনৰ মাজত এই চিন্তাটোৱে এতিয়া ভাৱনাটোৱে এটা মহান ক্ৰিয়া কৰি আছে আহক